সিকিমৰ লাছেন উপত্যকা জলপ্ৰলয় হুৰা হুৰে বাঢ়িছে তিস্তা নদীৰ জলপৃষ্ঠ ভয়াবহ বিভীষিকাৰ এই পৰ্যন্ত 14 জন লোক মৃত্যু হোৱাৰ লগতে শতাধিক লোক সন্ধানহীন হৈ আছে সন্ধানহীনসকলৰ ভিতৰত আছে 61 জন সাধাৰণ নাগৰিক আৰু 23 জনকৈ সেনা জোৱান এই ভয়াবহ প্ৰাকৃতিক দুৰ্যোগ আৰু ধ্বংসলীলাত আহত হৈছে 26 জনকৈ লোক বিধ্বস্ত হৈছে 24খনৰ অধিক দল আৰু আৱদ্ধ হৈ আছে 3000ৰ অধিক পৰ্যটক আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ সিকিমৰ লাছেন উপত্যকাত এয়া জলপ্ৰলয়ে ভয়ংকৰ দৃশ্য তিস্তা নদীৰ জলপৃষ্ঠ হুৰা হুৰে বাঢ়িছে আৰু যি বিভীষিকাৰ ছবি সিকিমৰ আমি দেখুৱাইছোঁ এই পৰ্যন্ত 14 জন লোক মৃত্যু হৈছে শতাধিক সন্ধানহীন হৈ আছে সিকিমত জলপ্ৰলয়ে ভয়ংকৰ দৃশ্য দেখুৱাইছোঁ আৰু এই ভয়াবহ প্ৰাকৃতিক দুৰ্যোগৰ ধ্বংসলীলাত আহত হৈছে 26 জনৰ অধিক লোক বিধ্বস্ত হৈছে 24খনৰ অধিক দলং আৰু আৱদ্ধ হৈ আছে 3000ৰ অধিক পৰ্যটক সিকিমত জলপ্ৰলয় আমি দেখুৱাইছোঁ আমি ভিজুৱেল আপোনালোকক দেখুৱাইছোঁ সিকিমৰ জলপ্ৰলয় এয়া ভয়াবহ দৃশ্য সিকিমৰ যে লাছেন উপত্যকাত এয়া জলপ্ৰলয় ভয়াবহ দৃশ্য তিস্তা নদীৰ জলপৃষ্ঠ হুৰা হুৰে বাঢ়িছে আৰু এক বিভীষিকাময় ছবি আমি দেখুৱাইছোঁ 14 জনৰ মৃত্যু হৈছে সন্ধানহীন হৈ আছে 82 জন অৰ্ধ শতাধিক এই ভয়াবহ দুৰ্যোগত আহত হৈছে জলপ্ৰলয় বিধ্বস্ত সিকিমৰ লাছেন উপত্যকা জলপ্ৰলয় হুৰা হুৰে বাঢ়িছে তিস্তা নদীৰ জলপৃষ্ঠ ভয়াবহ বিভীষিকাৰ এই পৰ্যন্ত 14 জন লোক মৃত্যু হোৱাৰ লগতে শতাধিক লোক সন্ধানহীন হৈ আছে সন্ধানহীনসকলৰ ভিতৰত আছে 61 জন সাধাৰণ নাগৰিক আৰু 23 জনকৈ সেনা জোৱান এই ভয়াবহ প্ৰাকৃতিক দুৰ্যোগ আৰু ধ্বংসলীলাত আহত হৈছে 26 জনকৈ লোক বিধ্বস্ত হৈছে 24খনৰ অধিক দল আৰু আৱদ্ধ হৈ আছে 3000ৰ অধিক পৰ্যটক আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ সিকিমৰ লাছেন উপত্যকাত এয়া জলপ্ৰলয় ভয়ংকৰ দৃশ্য তিস্তা নদীৰ জলপৃষ্ঠ হুৰা হুৰে বাঢ়িছে আৰু যি বিভীষিকাৰ ছবি সিকিমৰ আমি দেখুৱাইছোঁ এই পৰ্যন্ত 14 জন লোক মৃত্যু হৈছে শতাধিক সন্ধানহীন হৈ আছে সিকিমত জলপ্ৰলয়ে ভয়ংকৰ দৃশ্য দেখুৱাইছোঁ আৰু এই ভয়াবহ প্ৰাকৃতিক দুৰ্যোগৰ ধ্বংসলীলাত আহত হৈছে 26 জনৰ অধিক লোক বিধ্বস্ত হৈছে 24খনৰ অধিক দলং আৰু আৱদ্ধ হৈ আছে 3000ৰ অধিক পৰ্যটক সিকিমত জলপ্ৰলয় আমি দেখুৱাইছোঁ আমি ভিজুৱেল আপোনালোকক দেখুৱাইছোঁ সিকিমৰ জলপ্ৰলয় এয়া ভয়াবহ দৃশ্য সিকিমৰ যে লাছেন উপত্যকাত এয়া জলপ্ৰলয় ভয়াবহ দৃশ্য তিস্তা নদীৰ জলপৃষ্ঠ হুৰা হুৰে বাঢ়িছে আৰু এক বিভীষিকাময় ছবি আমি দেখুৱাইছোঁ 14 জনৰ মৃত্যু হৈছে সন্ধানহীন হৈ আছে 82 জন অৰ্ধ শতাধিক এই ভয়াবহ দুৰ্যোগত আহত হৈছে জলপ্ৰলয় বিধ্বস্ত সিকিমৰ দৃশ্য দেখুৱাইছোঁ